নমস্কাৰ। বহিম বহিম অকণমান আহিছোঁ যে, এতিয়া ক'লৈ আহিছোঁ সেই সকলোবোৰ জনাই দিম। উঠিয়াওঁতে অকণ ভাগৰ লাগিলে বাৰু, ওপৰৰ পৰা অকণমান দেখুৱাই দিছোঁ। আৰম্ভ নাই হোৱা, হ'ব আৰু। অপেনিং চেৰিমনি অৱ দ্য এণ্টাৰপ্ৰেনিয়ৰ্ছ ৰিচাৰ্চ স্কিল কাউন্সিল, চমুকৈ ERSC এণ্ড দ্য স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং চেণ্টাৰ অপেনিং হ'ব। আমি আহি পাইছোঁ, মোৰ সতীৰ্থ সকলো আহিছোঁ। গতিকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ, চাই থাকক। এইপিনে আমাৰ শ্ৰদ্ধাৰ বাবুলাল মোৰ ছাৰ আছে, বিদ্যা নমস্কাৰ ছাৰ, আহি পাই গ'লোহি। কথাবোৰ কৈ আছোঁ পাছত। ভিনটেজ একাডেমী অপেনিং চেৰিমনি আজি, ভাল খবৰ বোকাখাতবাসীৰ বাবে। গতিকে সকলো কথাবোৰ আপোনালোকক কৈ থাকিম, পাছত চাই থাকক। আহি পাইছোঁ যেতিয়া বোকাখাতত নতুন সংযোজন ভিনটেজ একাডেমী অফ ইটছ মেনে অফ IT এণ্ড মেনেজমেণ্ট ষ্টাডিজ স্কিল আছে ন, আমি যাম, এইবোৰ সকলোবোৰ কৈ দিম। বোকাখাতৰ কাৰণে ভাল খবৰ এটা যে আমি ইয়াত এটা ট্ৰেইনিং চেণ্টাৰ পাতিছোঁ, যিহেতু স্কিল ডেভেলপমেণ্টৰ আণ্ডাৰত আছে, নেশ্যনেল স্কিল ডেভেলপমেণ্ট কাউন্সিল। তো তাৰ আণ্ডাৰত আমাৰ এতিয়া ইয়াত আগতে TC আছিলে, ট্ৰেইনিং চেণ্টাৰ আছিলে, এতিয়া আমি ট্ৰেইনিং পাৰ্টনাৰ হিচাপে আমাক NSDCয়ে ঘোষণা কৰিছে। ইয়াৰ পৰা আমি ট্ৰেইনিং চেণ্টাৰ জেগাই জেগাই এলট কৰিব পাৰিম পুৰা আসামত। আৰু ইয়াৰ লগতে আমাৰ ভিনটেজ একাডেমী বুলি কম্পিউটাৰ চেণ্টাৰ আছে, তাত আমাৰ সৰু ল'ৰা ছোৱালীৰ কাৰণে কম্পিউটাৰ চেণ্টাৰ এলট কৰিছোঁ। আৰু কিমান বয়স? ক্লাছ 3 বা ক্লাছ 9 আৰু ডাঙৰ যিখিনি আছে নলেজ যিমানখিনি যিখিনি ল'ৰা ছোৱালী এতিয়া বেলেগ চেণ্টাৰবিলাকত, সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে কোনো কম্পিউটাৰ কোৰ্চ নাথাকে। ক্লাছ 10 12 পাছ কৰাৰ পিছত যেতিয়া চাৰ্টিফিকেটৰ দৰকাৰ হয় তেতিয়া ল'ৰা ছোৱালীকে এডমিশ্যন লয়। ইয়াত আমাৰ এটা কি বেছি ভাল হ'ব যে সৰু ল'ৰা ছোৱালী যিবিলাক থাকিব তেওঁলোকৰ এতিয়াৰ পৰা বেছিককেইটা দিন
আর পাছত তেওঁলোকে অলপ এডভান্স লেভেলত শিকিব পাৰিব যিহেতু কোডিং সডিং যিবিলাক আছে কিমান ফিজ কিমান ইয়াত ফিজ আমাৰ হ'ব অকল 600 এডমিশ্যনত 600 মান্থলি 600 খেতি যি মাহে কোর্স কৰে লাগিলে ছমাহ কোর্স কৰে ছিক্স মান্থৰ হিচাপত আমাৰ যিকেইটা শিডিউল বনাই থোৱা আছে এইটো হিচাপত আমি কোর্স কৰাম আৰু এক বছৰৰ যিটো থাকি সেইখিনি তেনেকৈ 600 ফিজ হ'ব হস্পিটেলিটি হৈ গ'ল এতিয়া কোভিডৰ কাৰণে এটা ট্ৰেড ওলাইছিলে সেইটো হৈ গ'ল স্পেচিয়েল কেয়াৰ বুলি আছিলে প্লাছ আপোনাৰ হেণ্ডলুমৰ আছিলে সিভিং মেচিন আৰু প্লাস আপোনাৰ বেম্বু প্ৰজেক্ট আছে বহুতখিনি ট্ৰেড আছে সেইসকলক কিবা ডেইলি ৱেজ কিবা দিয়া হ'ব নাই নাই তেওঁলোকৰ দিয়া নহ'ব যিটো আমাৰ ERSC বুলি আছে এণ্টাৰপ্ৰেনৰশ্বিপ ৰিচাৰ্চ স্কিল কাউন্সিল বুলি সেইটোৰ আমাৰ কোৰ্চ হ'ব 3 দিনৰ কিন্তু আমাৰ ইয়াত এলৰ্ট হ'ব 7 দিনৰ তাৰ ভিতৰতে আমাৰ 3 দিনৰ কোৰ্চ হ'ব প্লাছ এদিন গেপ কৰি নেক্সট দিনাখন এক্সাম হ'ব তাৰ 5 দিনৰ ভিতৰত তেওঁলোকক হেৰি দিয়া হ'ব চাৰ্টিফিকেট দিয়া হ'ব আৰু এক্সামো পতা হ'ব আৰু তেওঁলোকক ষ্টাইপেণ্ড দিয়া হ'ব 1000 টকাকৈ যিহেতু তেওঁলোক অহা যোৱা কৰিলে বা হেৰি কৰিলে ইয়াৰ বিনিময়ত তেওঁলোক খালী এটাই বস্তু দিব লাগিব 285K এটা এক্সামিনেশ্যন ফিজ হয় সেই বস্তুটো দিব লাগিব সেইটো ৰিফাণ্ডেবল হয় তেওঁলোকৰ যিটো ষ্টাইপেণ্ড পাব 1000 টকা এটা কেণ্ডিডেটে 1000 টকা ইয়াৰ পৰা দক্ষতা কি অৰ্জন কৰি যাব তেওঁলোকে কাম পাব এইটোৱে মূল কথা আৰু এটা কথা যে আপোনালোকে কোনো টকা পইচা ইয়াত বিনিময়ত নলয় হয় নহয় টকা পইচা নলয় কিন্তু চাকৰিৰ কামৰ গেৰেণ্টি আছে কামৰ গেৰেণ্টি 100% গেৰেণ্টি আছে আচ্ছা এইটোতো আৰু ভাল কথা গতিকে যদি আমি সঁচাকৈ কাম কৰিবলৈ ইচ্ছা কৰোঁ তেতিয়া আমাৰ কিন্তু কামৰ অভাৱ নাই কিন্তু অসুবিধা হয় কি আমি মানে এই যেনে তেনে কিবা কিবি অলপ শিকিলোঁ ভালদৰে কাম নিশিকোঁ আৰু আমাৰ কাম লাগে আৰু মাহেকৰ মূৰত তাৰ দৰমহা লাগে এইটোৱে আমাৰ এটা ডাঙৰ এটা কথা তাৰমানে কিন্তু মই সামাজিকভাৱে যি দেখিছোঁ গতিকে আমি এই দক্ষতা ইয়াত তেওঁলোকে যিটো প্ৰভাইড কৰিব তাৰ লগতে নিজেও মানুহজনে চেষ্টা কৰিব লাগিব যে মই ইয়াক আৰু ইমান ইমপ্ৰুভ কৰোঁ আৰু সেইটো কৰিলে মোক কৰোঁ খুব ভাল হয় সেইটোৱে হয় আৰু ই আমাৰ নিবনুৱা সমস্যা সমাধান কৰাত সহায় কৰিব কামনা কৰিছোঁ আৰু তেওঁলোকৰ অনেষ্টি তেওঁলোকৰ চিনচিয়াৰিটি নিশ্চয় আগবাঢ়াই লৈ যাব কিন্তু লগতে আমাৰ ৰাইজেও এইটো জেগাত আমি হেৰি আজি যি স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং চেণ্টাৰ আজি যি অপেনিং কৰি কৰা হৈছে বা উদ্বোধন কৰা হৈছে সেই অনুষ্ঠানৰ কথা মোক আজি আজিৰ পৰা কেইদিনমান আগত গম পাইছোঁ মই পাইছিলোঁ তাতে মই গম পাইছিলোঁ যে ভাৰত চৰকাৰৰ অধীনত থকা স্কিল ডেভেলপমেণ্ট তেওঁলোকে পাঠ্যক্ৰমটো ইয়াৰ পৰা পাঠ্যক্ৰম হোৱাৰ বিনিময়ত তেওঁলোকে কিবা এটা মাননীয় এটা তেওঁলোকক পূজাই তেওঁলোকে দিয়া হ'ব তেওঁলোকে দিব নালাগে তেওঁলোকে দিয়া হ'ব গতিকে আজি স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং চেণ্টাৰ হয় আজি তেওঁলোকে উদ্বোধন কৰিছে স্থাপন কৰিব পৰা ব্যৱস্থা সেই ব্যৱস্থাও তেওঁলোকে ধৰক আজি বোকাঘাটত তেওঁলোকে এটা ট্ৰেইনিং চেণ্টাৰ আজি অপেনিং কৰিলে আমাৰ বোকাঘাটৰ ছাত্ৰ ছাত্ৰীৰ তেওঁলোকে উপকৃত কৰিব পৰাকৈ কিছুমান তেনেকৈ কোৰ্চ আছে জৰিয়তে নিজকে কৰ্মচাৰী বুলি বুলি ইয়াত উপস্থিত হোৱা কৰ্মকাণ্ডীসকল ভাল এটা পদক্ষেপ নতুন এটা পদক্ষেপ লৈছে আৰু আজি সেই পদক্ষেপৰ উপৰাৱলী হৈছে আজি প্ৰায় কেইবাদিনৰ আগৰ পৰা ছেচন ফোন কৰি আছে দাদা আপুনি আহিব লাগিব মানে আহিলেও নহ'ব আজি কেইবাটাও কাম আছিলে তাৰ লগতে সি মোক ফোন কৰিলে আহিলেও মই উপকৃত হ'ব
চৰকাৰে স্কিল ডেভেলপমেণ্টৰ ওপৰত বিশেষকৈ নৰেন্দ্ৰ মোদী চৰকাৰ অহাৰ পিছৰ পৰা স্কিল ডেভেলপমেণ্টৰ ওপৰত বিশেষভাৱে গুৰুত্ব আৰোপ কৰিছে। বৰ্তমান সময়ত আমি বহুত লাখ লাখ শিক্ষিত নিবনুৱাই নিবনুৱাকৈ বহি আছে, নিজৰ দক্ষতা আছে কিন্তু দক্ষতা বিকাশ কৰি কেনেকৈ নিজেই নিজক প্ৰতিষ্ঠা কৰিব পাৰি সেই বিষয়ে চিন্তা চৰ্চা কৰা নাই। আৰু আজি যিটো অনুষ্ঠান ইয়াত অনুষ্ঠিত হৈছে মাজতে ইয়াৰে মহিলাৰে ক'লে যিসকল বিশেষভাৱে দৰিদ্ৰ বিপণনকাসকলৰ শিক্ষিত নিবনুৱা যুৱক যুৱতী আছে তেখেতসকলে এই একাডেমীৰ জৰিয়তে বিশেষভাৱে সুবিধা লাভ কৰিব। এটা কথা ঠিক যে আমি শিক্ষা গ্ৰহণ কৰিবলৈ গ'লে স্কুললৈ যাওঁ বা ব্যক্তিগত খণ্ডৰ বিদ্যালয়লৈ যাওঁ মহাবিদ্যালয়লৈ যাওঁ আমি বহু টকা দি পেলাই শিক্ষা গ্ৰহণ কৰিব লাগে, কিন্তু ইয়াত স্কিল ডেভেলপমেণ্টৰ ওপৰতে হওক বা ফিটনেছ একাডেমীৰ হেৰিয়াতে হওক কিছু কিছু ক্ষেত্ৰত যদিও মাচুল দি শিক্ষা গ্ৰহণ কৰিব লাগিব কিন্তু বেছিভাগতে বিনামূলীয়া শিক্ষাৰ ইয়াত ব্যৱস্থা নেশ্যনেল স্কিল ডেভেলপমেণ্ট কাউন্সিল কাউন্সিলৰ আণ্ডাৰত যিহেতু ইয়াত শিক্ষা গ্ৰহণ কৰিলে ভাৰত চৰকাৰৰ স্কিল একাডেমীতে স্বাৱলম্বী হ'ব পৰাকৈ কামসমূহ কৰি যাব পাৰিব। আৰু ইয়াৰ জৰিয়তে এটা নতুনকৈ এটা অনুষ্ঠান হৈছে, গতিকে ইয়াৰ জৰিয়তে আমাৰ ককা কাষৰ যিখিনি শিক্ষিত নিবনুৱা যুৱক যুৱতী আছে তেখেতসকল লাভান্বিত হ'ব। আৰু এই অনুষ্ঠানটো গ্ৰহণ কৰাৰ কাৰণে ভিনটেজ একাডেমীৰ লগতে স্কিল ট্ৰেইনিং চেণ্টাৰ এই চেণ্টাৰৰ যিসকল কৰ্মকৰ্তা আশীষকে যিসকলে অনুষ্ঠিত হৈছে মই সকলোকে ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। ইয়াৰ জৰিয়তে আমাৰ উঠি অহা প্ৰজন্মই অত্যন্ত নিজৰ দক্ষতা বৃদ্ধিৰ ক্ষেত্ৰত স্কিল ডেভেলপমেণ্টৰ